মানুহ নাই, মানুহ নাই, দুই হাত দুই ভৰি আছে, কৰ্মকুশল চলন নাই, মানুহ নাই, মানুহ নাই, দুই কাণ দুই চকু আছে, দূৰদৃষ্টি শ্ৰৱণ নাই, মানুহ নাই, মানুহ নাই, মূৰ আছে মগজু নাই, মগজু আছে বুদ্ধি নাই, বুদ্ধি আছে কিতিপ নাই, কিতিপ আছে কলা নাই, তত আছে বুধ নাই, কলিজা আছে হাঁহ নাই, তেজ আছে তাপ নাই, মন আছে ধ্যান নাই, ভাব আছে দৃঢ়তা নাই, জীৱন আছে জেউতি নাই, ভেম আছে বিবেক নাই, স্থিতি আছে গতি নাই, জিভা আছে সুৰুচি নাই, ছাল আছে সুস্পৰ্শ নাই, আকাংক্ষা আছে উদ্যোগ নাই, ধ্ৰুতালি আছে সততা নাই, বুকু আছে হৃদয় নাই, হৃদয় আছে মহত্ব নাই, মিথ্যাচাৰ আছে সত্যাচাৰ নাই, ধাৰণা আছে বিশ্বাস নাই, মৰখক আছে ত্যাগ নাই, দুৰ্নীতি আছে সুনীতি নাই, আকাশৰূপী মানুহ আছে, আত্মাৰূপী আলোক নাই, এইটো নহয় আত্মাবাদী নৰজীৱনৰ আচল ৰূপ, কলুষ এৰি জীৱন ধামত জ্বলোৱা নিকাৰ আলোক ধূপ।